Ladies and gentlemen, it's finally time you know what biking really looks like. We present before you Freedom Ride of Assam Bikers 2018. Just like the street lights lit this town, like a fire in a blaze, gotta burn it down. Can't be afraid to leave this out. We got this far, don't know how. পণ্ডিত জৱাহৰলাল নেহৰু তেওঁ এয়াৰ ইণ্ডিয়া ৰেডিঅ'ত এনাউন্স কৰিছিলে এট দ্য ষ্ট্ৰাইক অফ মিড নাইট ইণ্ডিয়া উইল বি ফ্ৰী সেইটো তেওঁ সকলোকে এনাউন্স কৰিছিলে এণ্ড 1947 অন 15th অফ আগষ্ট দ্য চেক্ৰিফাইচেছ অফ মেনি পিপল ষ্টাৰ্টিং ফ্ৰম মংগল পাণ্ডেজী টু নেতাজী সুভাষ চন্দ্ৰ বোসজী ভগত সিংজী এভৰি ওৱান বহুতৰ চেক্ৰিফাইচ লাভ হৈছে ভগত সিংজী সকলোৰে পিছতে আমি স্বাধীনতাটো পাইছোঁ উই হেভ গন উই হেভ এচিভড আৱাৰ ইণ্ডিপেণ্ডেন্স বাট হাউ মাচ ইণ্ডিপেণ্ডেণ্ট আৰ উই ইউজ ইট ইন এ ভেৰি গুড ৱে ইন দ্য প্ৰগ্ৰেছ অফ দ্য নেশ্যন এণ্ড ডেভেলপিং অফ এ নেশ্যন ফাৰ্ষ্ট কমছ ইউৰ কণ্ট্ৰি দেন ইয়ৰ ষ্টেট লাষ্ট ইয়ৰ চেল্ফ উই শ্বুড অলৱেজ ৰিমেম্বাৰ দেট আমি যি কৰোঁ নকৰোঁ কিয় নকৰোঁ কিয় উই শ্বুড অলৱেজ থিংক এবাউট ডেভেলপিং আৱাৰ নেশ্যন দেটছ মাই মেছেজ ফৰ অল এণ্ড জয় হিন্দ থেংক ইউ মানে একচুয়ালি হোৱাই ইট বিকেম আৱাৰ নেশ্যনেল এণ্টেম বিকজ জৱাহৰলাল নেহৰু এট দেট টাইম ছেড দেট ওৱান ডে মাতৰম ইট উইল নট চাউণ্ড গুড উইথ দি অৰ্কেষ্ট্ৰা বাট জন গণ মন উইল দেটছ ৱাই এণ্ড দেটছ হাউ ইট বিকেম দি নেশ্যনেল এণ্টেম অফ ইণ্ডিয়া চিয়াৰ্ছ চিয়াৰ্ছ হেপ্পী 72nd ইণ্ডিপেণ্ডেন্স ডে হেপ্পী ইণ্ডিপেণ্ডেন্স ডে হেপ্পী ইণ্ডিপেণ্ডেন্স ডে হেপ্পী ইণ্ডিপেণ্ডেন্স ডে